প্ৰথম মই প্ৰাঞ্জল এটা বিশেষ খবৰ দিবৰ বাবে এই লাইভটোত আমি আহিছোঁ আৰু এইখিনি হৈছে বতৰৰ খবৰ আৰু লগতে বতৰে প্ৰভাৱ পেলাব পৰা কিছু স্থানৰ খবৰ বিশেষকৈ নামনি অসমত ৰিমলৰ কথা নহয় ৰিমলৰ এটা প্ৰকোপৰ কথাটো ইতিমধ্যে বাৰে বাৰে সম্প্ৰচাৰ কৰিছোৱেই ৰিমলে অসম উত্তৰ পূৰ্বাঞ্চলত কি প্ৰভাৱ পেলাব সাতাইছ আৰু আঠাইছ এই দুটা দিনত তাৰ বিপৰীতে এইবাৰ ভূটানৰ পৰা আহিছে এটা খবৰ ভূটানৰ পৰা আমালৈ বাৰ্তা দিছে যে আপোনালোক অলপ সাৱধানে থাকক কাৰণ ভূটানত ডাৱৰ বিস্ফোৰণ হ'ব পাৰে মানে চাব গ'লে ৰিমলৰেই প্ৰভাৱ হয়তো হ'ব পাৰে কাৰণ বংগোপসাগৰত নিম্নচাপৰ সৃষ্টি হৈছে যাৰ ফলতে বতাহ বলিছে যাৰ ফলতে আকাশত ডাৱৰ দেখা গৈছে যাৰ ফলত বৰষুণো হৈছে ক'ৰবাত কিনকিনীয়া বৰষুণ ক'ৰবাত অতি বেছি বৰষুণ কিন্তু ভূটানত সাধাৰণতে ভূটানত এই সময়ছোৱাত বৰষুণ হয় যিহেতু পাহাৰীয়া এখন দেশ সেই পাহাৰীয়া দেশখনত বৰষুণৰ মাত্ৰা অসমৰ বা আন আন ৰাজ্যৰ তুলনাত যথেষ্ট বেছি আৰু সেই ভূটানে বিভিন্ন সময়ত সতৰ্কতামূলক বিশেষ বিশেষ তথ্য যোগান ধৰি থাকে আমাৰ ভাৰতলৈ বা অসমলৈ আৰু সেই সতৰ্কতামূলক এক তথ্য হৈছে শেহতীয়াকৈ প্ৰকাশ কৰিছে ভাৰত ভূটান বন্ধুত্ব সংস্থাৰ চান্দ্ৰুপ জংখাৰ ছেক্টৰৰ উপদেষ্টা ছিৰিং নামগেলে তেওঁ কৈছে যে ধাৰাসাৰ বৰষুণৰ পৰিপ্ৰেক্ষিতত ভূটান চৰকাৰে এটা তেওঁলোকৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা তথ্য পাইছে যে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত ধাৰাসাৰ বৰষুণৰ লগতে ডাৱৰ বিস্ফোৰণৰ আশংকা আছে আৰু এই ডাৱৰ বিস্ফোৰণৰ লগতে হ'ব পাৰে ব্যাপক ভূমিস্খলন মন কৰক সেইখিনি বাৰ্তা মন দি শুনিব এটা বৈজ্ঞানিক বাৰ্তা আহিছে সেই বাৰ্তাটোৱে আমি আপোনালোকক দিছোঁ যে ডাৱৰ বিস্ফোৰণ হ'ব পাৰে ডাৱৰ বিস্ফোৰণৰ লগতে ব্যাপক ভূমিস্খলনৰ দৰে ঘটনা সংঘটিত হ'ব পাৰে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলবোৰত আনকি ভূটানৰ পৰা বৈ অহা পানীয়ে অসমত কৰিব পৰা ক্ষয় ক্ষতিৰ আশংকাও প্ৰকাশ কৰিছে ছিৰিং নামগেলে তেওঁ লগতে কৈছে যে সকলোকে সাৱধান হ'বলৈ তেওঁ আহ্বান জনাইছে আৰু কৈছে যে এইখিনি সময়ত যথেষ্ট সাৱধানতা অৱলম্বন কৰক ভূটানৰ পৰা বৈ অহা পানীয়ে ৰাজ্যখনৰ কেইবাখনো জিলাত জলপ্ৰলয়ৰ সৃষ্টি কৰি আহিছে প্ৰতি বছৰে মানে অসমৰ কথা কৈছোঁ আমি অসমত জলপ্ৰলয়ৰ সৃষ্টি কৰে ভূটানৰ পৰা বৈ অহা পানীয়ে বিভিন্ন সময়ত এই জলপ্ৰলয় দেখিবলৈ পাওঁ বাৰিষাৰ সময়ছোৱাত ভূটানৰ বিশেষকৈ কুৰিছু বান্ধৰ পানী অসমত প্ৰৱেশ কৰাৰ ফলত অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হয় সেয়া আপোনালোকৰ জ্ঞাত ভালদৰে আপোনালোকে জানে সেইখিনি কথা কেনেধৰণে অসমত প্ৰভাৱ পেলায় কেনেধৰণে অসমত এই কুৰিছু বান্ধৰ পানীয়ে আহি তান্থৱলীলাৰ সৃষ্টি কৰে নামনি অসমৰ কেইবাখনো জিলাত কেনেধৰণৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰে বিগত বছৰবোৰত বহুতেই দেখি আহিছে সংবাদ মাধ্যমতো আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ আৰু সেই ভূটানৰ তৰফৰ পৰা এই সতৰ্কতা বাণী অসমৰ প্ৰতি যে কুৰিচু বান্ধৰ পানী যেতিয়া পানী অতিমাত্ৰা বৰষুণ দিব যেতিয়া অতিমাত্ৰা ভূমিস্খলন হ'ব যেতিয়া ডাৱৰ বিস্ফোৰণ হ'ব তেতিয়া তেওঁলোকৰ নিয়ন্ত্ৰণ কৰিব পৰা ক্ষমতা নাথাকে ভূটান যিহেতু ওপৰত আছে ওপৰৰ পৰা যেতিয়া পানীবোৰ তীব্ৰ গতিত বৈ আহিব তললৈ অসম নামনিত আছে ভূটান ওপৰত আছে আৰু ওপৰৰ পৰা যেতিয়া বৈ আহিব সেই পানীৰ ঢল সেই পানীৰ ঢলৰ গতি কিমান হ'ব আপোনালোকে অনুমান কৰক সেই গতিয়ে ঢাহি মুহি নিব সকলোকে আৰু সেই আশংকা প্ৰকাশ কৰিয়েই ভূটানে কৈছে যে আপোনালোক অলপ সাৱধান হওক বিশেষকৈ এইকেইদিন আজি কাইলৈ বা এই সপ্তাহটো অলপ সাৱধানে থকা ভাল কাৰণ ভূটানত ডাৱৰ বিস্ফোৰণ হ'ব ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত অতি বৰষুণ হ'ব সেই অতি বৰষুণৰ ফলতেই হয়তো কুৰিচু বান্ধৰ পানী হঠাৎ এৰি দিব লগা হ'ব পাৰে আৰু সেইটো সাধাৰণতে হয়েই কুৰিছু বান্ধৰ পানী এৰাৰ আগে আগেবাৰো তেওঁলোকে অন্য এটা সতৰ্কতা বাৰ্তা দিয়েই সতৰ্কমূলক বাৰ্তা কিন্তু সামগ্ৰিকভাৱে ডাৱৰ বিস্ফোৰণ হ'লে আন আন নদী উপনদীৰো জলপৃষ্ঠ বাঢ়িব ভূটানত আৰু সেইবোৰ একেলগে নামনিৰ ফালে নামি আহিব বৈ আহিব আৰু তেতিয়াই অসমত জলপ্ৰলয়ৰ সৃষ্টি কৰাৰ আশংকা আছে আমি শুনাব বিচাৰিছোঁ ভাৰত ভূটান বন্ধুত্ব সংস্থাৰ চান্দ্ৰুপ জংখাৰ ছেক্টৰৰ উপদেষ্টা চিৰিং নামগেলে আৰু কি কি ক'লে এবাৰ চিৰিং নামগেলৰ সেই ভাষ্যটো আপোনালোকে মন দি শুনক ভাৰী চে ভাৰী বৰ্ষাত শুনিছে বাদল ফাট চক্টা হয় ভূস্খলন হৈ চক্্তাহে আৰু ভূটান চে ভাৰতকৈ তৰফ বহানে বালা নদী হ'লীয়া পানী কা ঝৰ্ণা হ'ব वो भी बढ़ सकता है इसलिए मैं कृषि भारत का कृषि भाई बहन लोग को अनुरोध करता हूँ आप लोग थोड़ा सतर्क रहिए कुछ जंग नमस्ते खुलुम भाई दिस इज थ्रिंग नामगेल मेंबर एडवाइजर ऑफ भूटान इंडिया फ्रेंडशिप एसोसिएशन चैप्टर वुड लाइक टू शेयर सम इम्पॉर्टेंट इंफॉर्मेशन अबाउट द वेदर मैं आप लोग का अनुमति से साधारण हिंदी में बोलने का कोशिश करूँगा हिंदी एक बहुत प्यारा भाषा है साधारण भाषा है इसलिए हम लोग का जो भारत का कृषि भाई लोग है बहन लोग है वो सबको समझ में आएगा भूटान का जलवायु विभाग का सूचना मुताबिक सत्ताईस तारीख और अट्ठाईस तारीख में भूटान का दक्षिण भाग में भारी से भारी बरसात होने का संभावना है भारी से भारी बरसात होने से बादल फट सकता है भूस्खलन हो सकता है और भूटान से भारत का तरफ बहने वाला नदी हो गया पानी का झरना हो गया वो भी बढ़ सकता है इसलिए मैं কৃষি ভাৰত কা কৃষি ভাই বাইনলোককো অনুৰোধ কৰ্তাহো আপলোক ধৰাপ্ৰেহী অন্নাদিকা ধৰ্ণা অন্নাদিকা আচপাছ নে মাত যায় আৰু আপোনালোকে শুনিলে চিৰিং নামগেলৰ এইখিনি ভাষ্য চিৰিং নামগেল কোন হয় ইতিমধ্যে মই কৈছোঁ চান্দ্ৰপঝ জংখাৰ ছেক্টৰতে তেওঁ উপদেষ্টা হয় ভাৰত ভূটান বন্ধুত্ব সংস্থাৰ আৰু তেওঁ কৈছে যে অতি বেছি বৰষুণ হ'ব ভূটানত অ বেছি বৰষুণ হোৱাৰ ফলত লগতে ভূমিস্খলন হোৱাৰ ফলত নামনিফালে পানীৰ ঢল বব আৰু ভূটানৰ পৰা বৈ অহা পানীয়ে বুঢ়াব পাৰে অসমৰ কেইবাখনো জিলা ইয়াক সাৱধান বাণী আৰু সতৰ্কতা বাণী এই সাৱধান বাণী আৰু সতৰ্কতা বাণীক আমি সহজভাৱে ল'ব নালাগে ইয়াক অতি জৰুৰীভাৱে গ্ৰহণ কৰাটো দৰকাৰ আৰু অসমতো অসম চৰকাৰৰ তৰফৰ পৰাও এই সাৱধান বাণী শুনাৰ পাছত যিখিনি বিশেষ ব্যৱস্থা আছে বিশেষকৈ ভাৰত ভূটান সীমামূৰীয়া যিবোৰ অঞ্চল আছে যিকেইখন জিলা আছে য'ত প্ৰভাৱ পৰিব পাৰে তাত সতৰ্কতামূলক ব্যৱস্থা হিচাপে এন ডি আৰ এফ এছ ডি আৰ এফ সাজু কৰি ৰখা আৰু আন যি যি কাম আছে কৰিব পৰা সেই গোটেইখিনি কৰা আমাৰ দুৰ্যোগ প্ৰশমন বিভাগ এটা আছে সেই দুৰ্যোগ প্ৰশমন বিভাগে এই বিষয়টো কেনেধৰণে চাই তেওঁলোকৰ ওপৰত বহুখিনি কথা নিৰ্ভৰ কৰিছে আমাৰ দুৰ্যোগ প্ৰশমন বিভাগে এই সতৰ্কতা বাণী কেনেধৰণে গ্ৰহণ কৰে কাৰণ ইয়াৰ পূৰ্বেও আমি দেখি দিছিলোঁ যে কুৰিছু বান্ধৰ পানী এৰি দিয়াৰ পূৰ্বে এনেধৰণৰ সতৰ্কতা বান্ধি দিয়া হয় কিন্তু সেই সতৰ্কতা বাণী দিয়াৰ পাছতো বিভিন্ন সময়ত অঘটনো সংঘটিত হৈ যায় এইবাৰ যাতে অঘটন সংঘটিত নহয় এইবাৰ যাতে অধিক ক্ষীপ্ৰতাৰে কামবোৰ কৰা হয় বা অধিক সূক্ষ্মভাৱে বিষয়বোৰ চোৱা হয় বাকী বিভাগীয় তৰফৰ পৰা চৰকাৰৰ তৰফৰ পৰা কেনেধৰণে ব্যৱস্থা লয় সেইখিনি হ'ব লক্ষণীয় কিন্তু সমান্তৰালভাৱে আপুনি মই প্ৰতিজন লোকেই সাৱধানে থকাটো দৰকাৰ বিশেষকৈ নামনি অসমৰ যিবোৰ অঞ্চল প্ৰভাৱিত হ'ব পাৰে সেই অঞ্চলবোৰৰ বাসিন্দাসকল নিজেও সাৱধান হৈ থকাটো ভাল আৰু বাকী যদি ক'ৰবাত কিবা অঘটনাৰ আপোনালোকেও আশংকা কৰে তেনেহ'লে আপোনালোকে দুৰ্যোগ প্ৰশমন বিভাগ অথবা এন ডি আৰ এফ এছ ডি আৰ এফৰ সৈতেও যোগাযোগ কৰিব পাৰে বা স্থানীয় আৰক্ষী থানাৰ সৈতেও যোগাযোগ কৰিব পাৰে তেওঁলোকেও অলপ আপোনালোকক কিবা এটা বাদ দেখুৱাবলৈ সক্ষম হ'ব আৰু যাৰ যাৰ নদী কাষৰীয়া অঞ্চলবোৰ আছে সেই নদীকাষৰীয়া অঞ্চলবোৰত থকা লোকসকল তেওঁলোকো নিজে অলপ সাৱধান হোৱাটো দৰকাৰ এইখিনি সময়ত এটা সতৰ্কতা বাণী এয়া হৈছে ভূটানৰ পৰা অহা সতৰ্কতা বাণী যে এই সময়ছোৱাত আজি কাইলৈ পৰহি বা এই সপ্তাহটোত বৰষুণৰ মাত্ৰা ভূটানত বাঢ়িব আৰু ভূটানত বৰষুণৰ মাত্ৰা বঢ়াৰ লগে লগেই ভূটানৰ পৰা পানীৰ ঢল নামিব আৰু সেই পানীৰ ঢলেই হয়তো অসমৰ নামনি প্ৰান্তত বিস্তৰ ক্ষয় ক্ষতি কৰিব পাৰে তাকো এয়া ভূটানৰ তৰফৰ পৰাই ঘোষণা কৰা হৈছে আৰু সেই ভাষ্যটো আপোনালোকে শুনিলে আৰু তাৰপাছত আমি লক্ষ্য ৰাখিম পৰৱৰ্তী সময়ত আৰু কি কি কাৰ্যপন্থা অসম চৰকাৰৰ হাতৰ পৰা লোৱা হয় আকৌ আহিম